হ্যালো এভরিওয়ান, আজি মই আহিছো সাবুয়াৰ পৰা প্ৰায় 3 কিলোমিটাৰ আঁতৰত অৱস্থিত ইতিহাস প্ৰসিদ্ধ শ্ৰী শ্ৰী মায়ামৰা দিনদয় সত্ৰ। মায়ামৰা দিনদয় সত্ৰ অসমৰ ভিতৰতে এখন প্ৰাচীন স্বমহিমামণ্ডিত বৈষ্ণৱ সত্ৰ। এয়া হ'ল সত্ৰৰ বৰপুখুৰী। যেতিয়া দিনদয় সত্ৰত শৰণ লোৱা হয় তেতিয়া ভক্তসকলক এই পুখুৰীতেই পবিত্ৰ স্নান কৰোৱা হয়। এখেত হ'ল অসম সত্ৰ মহাসভাৰ প্ৰাক্তন সভাপতি আৰু সত্ৰৰত্ন উপাধিৰে বিভূষিত প্ৰয়াত একাদশ সত্ৰাধিকাৰ যোগদানন্দ গোস্বামী। যোৱা বছৰ তেখেতৰ ইচ্ছা হোৱাৰ পাছত এয়া হ'ল বৰ্তমানৰ দ্বাদশ সত্ৰাধিকাৰ মুকুন্দানন্দ গোস্বামী। আৰু এয়া সত্ৰাধিকাৰৰ পৰিবাৰ আইগোখানীয়ে আমাৰ আলফুলক মৰম আৰু আশীৰ্বাদ দি থকাৰ অৱস্থাত। বৰ্তমানৰ অধিকাৰগৰাকীক মই মোৰ দেউতাৰ পৰিচয় দিয়াত, যিহেতু তেখেতৰ মোৰ দেউতাৰ লগত এটা সু সম্পৰ্ক আছে, লগতে কোৱাত যে মই বহু বছৰৰ পাছত ইয়ালৈ আহিছোঁ বুলি, তেখেতে গোটেই সত্ৰ চৌহদত থকা বৰনামঘৰ, কীৰ্তনঘৰ, মণিকূট, শাস্ত্ৰঘৰ, অধিকাৰসকলৰ থান আদি নিজে মোৰ লগত গৈ মোক দেখুৱাই দিলে। শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ প্ৰৱৰ্তিত মায়ামৰা বৈষ্ণৱ ধৰ্মৰ অসমৰ কেইবাখনো জিলাত অৱস্থিত প্ৰায় 20খনমান মায়ামৰা সত্ৰৰ আটাইতকৈ প্ৰতিষ্ঠিত আৰু গুৰুত্বপূৰ্ণ সত্ৰখনেই হ'ল দিনদয় সত্ৰ। দিনজান নদীৰ কাষত অধিকাৰ ভক্তানন্দদেৱে 1759 শকত এই সত্ৰ প্ৰতিষ্ঠা কৰিছিল। সত্ৰৰ বৰনামঘৰ, সভাগৃহ, অতিথিশালা সকলোখিনি সত্ৰৰ চৌহদৰ ভিতৰতে আছে। এয়া হ'ল সত্ৰৰ 10গৰাকী আগৰ অধিকাৰৰ থান। তেখেতলোকক ইয়াতে মৃত্যুৰ পাছত সৎকাৰ কৰা হৈছিল। এতিয়া বৰ্তমান নিৰ্মাণ কাৰ্য চলি আছে, অহা মাহত সম্পূৰ্ণ হ'ব। মণিকূট অৱশ্যে গধূলিহে খোলে আৰু গধূলি হ'বৰ বাবে যিহেতু সময় আছে, মণিকূটৰ ভিতৰত থকা মহামূল্যৱান শাস্ত্ৰ ভাগৱতসমূহ দেখুওৱাৰ সৌভাগ্য নহ'ল। পুনৰ লগ পাম, আজিলৈ আহিছোঁ, ধন্যবাদ।